অসমত নতুনকৈ আৰম্ভ হল পি এম এ ৱাই চৰকাৰীৰ আবেদন। যদিহে আপোনালোকৰ লগত এখন স্মাৰ্টফোন থাকে তেনে ক্ষেত্ৰত কিন্তু আপুনি আপোনাৰ মোবাইল ফোনৰ সহায়তেই চৰকাৰী ঘৰটো এপ্লাই কৰিব পাৰিব অনলাইনৰ মাধ্যমত। আপোনালোকে কেনেকৈ এপ্লাই কৰিব অল প্ৰচেছটো দেখাই দিয়া হ'ব। আৰু তাৰ লগতে আপোনালোকক প্ৰথমতে এটা মই নটিফিকেশ্যন দেখাই দিওঁ। অসম চৰকাৰৰ তৰফৰ পৰা এখন নতুনকৈ চৰকাৰী ঘৰৰ তৰফৰ পৰা এখন নতুনকৈ নটিফিকেশ্যন আহিছে, সেইখন নটিচটো প্ৰথমতে আপোনালোকে চাই লওক। ডিয়াৰ ভিউয়াৰ্ছ, আপোনালোকে ইয়াতে দেখা পাইছে চৰকাৰী ঘৰৰ নতুন নটিফিকেশ্যনটো অথবা নটিচটো। নটিচটো আপোনালোকে ভালদৰে চাই ল'ব। এইখন কিন্তু আপোনালোকৰ চৰকাৰী ঘৰটো কমপ্লিট হ'ব 31 ডিচেম্বৰ 2024 উইল বি অল। ইয়াতে কিন্তু সম্পূৰ্ণকৈ দিয়া আছে, আপোনালোক জাষ্ট নটিফিকেশ্যনটো দেখাই দিম। চাব, এইখন কিন্তু অলৰেডি আৰম্ভ হৈ গৈছে। কিয়নো বহুতো ফ্ৰেণ্ডে কয় দাদা এইখন আৰম্ভ হৈছে নে নাই আমি কেনেকৈ গম পাম। দেখাব ইয়াতে মই তাৰ কাৰণে আপোনালোকক অলৰেডি নটিফিকেশ্যনটো দেখাই লৈছোঁ অথবা নটিচটো। এতিয়া বলক আপোনালোকে কেনেকৈ এপ্লাই কৰিব। আপোনালোকে এপ্লাই কৰাৰ কাৰণে প্ৰথমতে আপোনালোকৰ এইখন পেজত আহিব লাগিব। এইখন পেজত আপুনি কেনেকৈ আহিব আপোনালোকৰ সুবিধাৰ্থে ডেছক্ৰিপশ্যন বক্সত লিংক দি থৈছোঁ, সেইখন লিংকত ক্লিক কৰি দিলে আপোনালোকে এইখন পেজত আহিব পাৰিব। এইখন পেজত অহাৰ পিছত দেখা পাব ইয়াত আপোনালোকৰ আধাৰ, আপোনালোকে আধাৰটো ছিলেক্ট কৰি ল'ব। লৈ লোৱাৰ পিছত দেখা পাব ইয়াতে প্লিজ এণ্টাৰ ইয়াৰ আধাৰ আৰু ভি আই ডি নাম্বাৰ। ইয়াত আপোনাৰ আধাৰ নাম্বাৰটো এণ্টাৰ কৰি দি দিব অথবা আপোনালোকৰ ভিডিঅ'ল আই ডি যিটো আছে সেইখন আই ডিটো আপোনালোকে এণ্টাৰ কৰি দি দিব পাৰে। তাৰপিছত দেখা পাব ইয়াতে নেম এছ পি আৰ আধাৰ, আপোনালোকৰ আধাৰ কাৰ্ডত যিখন নেম আছে চেম টু চেম আপোনালোকে এণ্টাৰ কৰি দি দিব। দি দিয়াৰ পিছত তলত দেখা পাব ইয়াতে এটা বক্স ক্লিক হেয়াৰ টু, আপোনালোকে এইখন বক্সত ক্লিক কৰি দিব। দি দিয়াৰ পিছত দেখা পাব ইয়াতে চেক, চেকত ক্লিক কৰি দিব। এতিয়া আপুনি দেখা পাব ইয়াতে চেক, চেক বটমত ক্লিক কৰি দিব। চেক বটমত ক্লিক কৰি দি দিয়াৰ লগে লগে অলপ সময় ৱেইট কৰিব। ৱেইট কৰাৰ পিছত দেখা পাব আপোনালোকৰ ওচৰত অলপ সময় লোডিং ল'ব। লোডিং লোৱাৰ লগে লগে দেখা পাব ইয়াতে কোৱা হৈছে দিছ আধাৰ ভি আই ডি নং, ইয়াতে কিন্তু অলৰেডি দিয়া আছে অলৰেডি এপ্লাই ইট। ইয়াতে কোৱা হৈছে অলৰেডি কিন্তু মই চৰকাৰী ঘৰটো এপ্লাই কৰিছোঁ, সেয়েহে এইখন আই ডি আহিছে। প্লিজ কণ্টেক্ট ইয়'ৰ মিউনিচিপালিটি কৰ্পৰেশ্যন, আপোনালোকৰ কিন্তু মিউনিচিপালিটি কৰ্পৰেশ্যন অফিচত গৈ কণ্টেক্ট কৰিব লাগিব। আৰু যদি আপোনালোকে এতিয়ালৈকে এইখন ডকুমেণ্ট জমা দিয়া নাই তেনে ক্ষেত্ৰত কিন্তু আপোনালোকে চৰকাৰী ঘৰটো লাভ কৰিব নোৱাৰিব। আৰু যদি আপোনালোকে নতুনকৈ এপ্লাই কৰিবলৈ খোজে তেনে ক্ষেত্ৰত দেখা পাব আপোনালোকৰ ইয়াতে নতুনকৈ আধাৰ নম্বৰ এণ্টাৰ কৰি দি দিব লাগিব। আৰু তাৰ লগতে ইয়াতে দেখা পাব নেম এছ পি আৰ আধাৰ, আপোনালোকৰ আধাৰ কাৰ্ডত যিখন নেম আছে সেইখন নেমটো ইয়াতে এণ্টাৰ কৰি দি এপ্লাই কৰি লৈ ল'ব লাগিব। এতিয়া আপুনি দেখা পাব চেক হেয়াৰ, যেতিয়া আপুনি চেক হেয়াৰত ক্লিক কৰি দিব, দি দিয়াৰ লগে লগে অলপ সময় ৱেইট কৰিব। ৱেইট কৰাৰ পিছত দেখা পাব আপোনালোকৰ ওচৰত ফৰ্মটো খোল খাই যাব। আৰু যদি আপোনালোকৰ ফৰ্মটো খোল নাখায় তেনে ক্ষেত্ৰত কি কৰিব ৱৰ্ড প্ৰচেছটো আপোনালোকক দেখাই দিম। চাব ইয়াতে কোৱা হৈছে চাম ইৰ'ৰ, ইয়াতে কিন্তু ইৰ' দেখুৱাই আছে প্লিজ ট্ৰেকিং বুলি দেখুৱাই আছে। এইখন কিন্তু আপোনালোকে এতিয়া অনলাইন মাধ্যমত এপ্লাই কৰিব নোৱাৰিব। তেনেতে আপোনালোকে কেনেকৈ এপ্লাই কৰিব আহক আমি প্ৰথমতে চাই লওক। আপুনি প্ৰথমতে এইখন ফৰ্মটো ভালদৰে এবাৰ চাই ল'ব। চাব ইয়াতে যিখন আপোনালোকৰ চেম প্ৰচেছ আছে আপোনালোকে চেম প্ৰচেছত আৰু এটা ফৰ্ম দেখাইছোঁ, আপোনালোকে প্ৰথমতে এইখন চাই লওক। ডিয়াৰ ভিউয়াৰ্ছ, এতিয়া অলৰেডি মোৰ মোবাইল স্ক্ৰীণত দেখা পাইছে এইখন ফৰ্মটো কিন্তু খোল খাই গৈছে। এইখন ফৰ্ম আৰু অনলাইন মাধ্যমত আপোনালোকে যিখন ফৰ্ম দেখিলে সেইখন ফৰ্মটো চেম, জাষ্ট এইখন কিন্তু এতিয়া আপুনি নিজে এপ্লাই কৰিব নোৱাৰিব। এইখন এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ ফৰ্মটো জমা দিব লাগিব। ইয়াতে দেখা পাব আপোনালোকৰ ফৰ্মটো প্ৰথমতে কেনেকৈ ফিল কৰিব, যিয়ে এপ্লাই কৰিব তেওঁৰ নেমটো ইয়াতে দি দিব। তাৰপিছত মাষ্ট্ৰিট আধাৰ নাম্বাৰ, ইয়াতে আপোনালোকৰ আধাৰ নাম্বাৰটো দি দিব লাগিব। দি দিয়াৰ পিছত দেখা পাব ইয়াতে মোবাইল নাম্বাৰ, ইয়াতে আপুনি মোবাইল নাম্বাৰটো এণ্টাৰ কৰি দি দিব। তাৰপিছত দেখা পাব ইয়াতে কপি অফ দ্য আধাৰ আই ডি, এইখন ফৰ্মৰ লগত আপোনালোকৰ আধাৰ কাৰ্ডটো কপি কৰি দি দিব লাগিব অথবা প্ৰিণ্ট কৰি। দি দিয়াৰ পিছত দেখা পাব ইয়াতে ছিগনেচাৰ অফ দ্য এপ্লিকেণ্ট, যিয়ে এপ্লাই কৰিব তেওঁৰ কিন্তু ইয়াতে এখন ছিগনেচাৰ কৰিব লাগিব। তাৰপিছত দেখা পাব ইয়াতে ডেট, ইয়াতে কিন্তু আপোনালোকৰ ডেটটো দিব লাগিব আপোনালোকৰ যিদিনা জমা দিব। তাৰপিছত কিন্তু এইখিনি দেখা পাব এইখিনি কিন্তু অফিচৰ কাম, এইখিনি কিন্তু আপোনালোকৰ কাম নহয়, ইয়াতে এখন আই ডি আহি যাব। তাৰপিছত দেখা পাব ইয়াত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আহি যাব। ডিয়াৰ ভিউয়াৰ্ছ, এতিয়া কিন্তু যদি আপুনি অনলাইন মাধ্যমত এপ্লাই কৰে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকে এইখন অনলাইন মাধ্যমত এপ্লাই কৰিব পাৰিব 1 তাৰিখৰ পৰা, আৰু যিটো প্ৰচেছ এতিয়ালৈকে আৰম্ভ হোৱা নাই। আৰু এতিয়া কিন্তু বৰ্তমানে আপোনালোকে অফলাইনৰ মাধ্যমত এপ্লাই কৰিব পাৰিব। যিটো প্ৰচেছৰ মাধ্যমত আপোনালোকৰ জাষ্ট আধাৰ কাৰ্ডটো আপোনালোকৰ লগত আপোনালোকৰ যিখন, যদি আপুনি টাউনত বাস কৰে আৰ্বান এৰিয়াত তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ মিউনিচিপালিটি অফিচত জমা দিব লাগিব। আৰু যদিহে আপুনি গাঁৱত বাস কৰে তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ যিখন ব্লক অথবা পঞ্চায়ত আপোনাৰ পঞ্চায়তত কিন্তু জমা দিব লাগিব। আৰু আপোনালোকৰ কাৰণে সম্পূৰ্ণ ফৰ্মটো আছে, যদি আপোনাৰ সম্পূৰ্ণ ফৰ্মটো ফিল কৰিবলৈ খোজে তেনে ক্ষেত্ৰত কেনেকৈ কৰিব। এতিয়া দেখাব এইখন পি এম এ ৱাই হাউচৰ এইখন কিন্তু নতুনকৈ ফৰ্ম 2022ৰ, এইখন ফৰ্মটো কিন্তু আপোনালোকৰ সম্পূৰ্ণকৈ যদি ফিল কৰে তেনে ক্ষেত্ৰত যদি আপোনালোকে জমা দিয়ে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকে কোনো ধৰণৰ অনলাইনত কৰিবলৈ নালাগে। এতিয়া চাব এইখন কিন্তু সম্পূৰ্ণ ফৰ্মটো, ইয়াত আপোনাৰ বেংক ডিটেইলছ দিব লাগিব, ফটো দিব লাগিব, ৱাল ডিটেইলছটো ইয়াতে দি আছে। ইয়াত আপোনাৰ কি কি ডকুমেণ্টছ লাগিব, আধাৰ কাৰ্ড লাগিব, তাৰপিছত আপোনালোকৰ ৰেচন কাৰ্ড লাগিব, আপোনাৰ বেংক পাছবুক লাগিব, অল ডিটেইলছটো লাগিব।
আপনাদের এখন ফর্মটি কেন ফিল করব আর এখন ফর্মটি আপনার কোরপরা ডাউনলোড করব যদি আপনাদের ভিডিও লাগে তাহলে ক্ষেত্রে আপনারা কমেন্টে জানাই দিব আর আপনাদের এখন ফর্মটি কোড জমা দিব সম্পূর্ণ প্রসেসটা আপনাদের নেক্সট ভিডিওতে দেখাই দি হবো ডিয়ার ভিউয়ার্স যদি আপনারা অনলাইন মাধ্যমে অ্যাপ্লাই করব লিখে যে তেলে ক্ষেত্রে 1 অক্টোবর পর নতুন করে আরম্ভ হয়ে যাব 1 অক্টোবর পর কিন্তু সরকারে 1 লাখ মানুষক নতুন করে সরকার করে দিব যেটো প্রক্রিয়া অনলাইন মাধ্যমে অ্যাপ্লাই করব লাগিব যদি আপনারা এইখন ভিডিও লাগে তেলে ক্ষেত্রে আপনাদের ওয়েট করক আপনাদের নেক্সট ভিডিও দেখাই দি হবো আপনারা কেন কই অনলাইন মাধ্যমে ফুল প্রসেসটা অ্যাপ্লাই করব বর্তমান যদি আপনারা অনলাইন মাধ্যমে অ্যাপ্লাই করব যায় তেলে ক্ষেত্রে এটা এরর আহি যায় হে আপনারা কিন্তু অ্যাপ্লাই করব নোয়ারে হ্যাঁ আপনাদের যদি অফলাইন মাধ্যমে অ্যাপ্লাই করে তাহলে কিন্তু এখন ফর্মটা আপনাদের ডাউনলোড করে অ্যাপ্লাই করে লোক পারে এখন আপনাদের অনলাইন মাধ্যমে করবো পারব আপনার নেক্সট ভিডিও দেখাই দিয়ে হবো যদি আপনার ভিডিও কোনো হেল্পফুল তাহলে ক্ষেত্রে আপনার বন্ধু বান্ধবগুলো বেশি বেশি করে শেয়ার করে দেবো সো থ্যাংক ইউ ফর ওয়াচিং মাই ফুল ভিডিও।